ভোট জলকীয়া দিছিলো যে, অকমান জ্বলা হৈছে। হেণ্ডছেক দিয়া, অঁ জিকাৰ বাকলিখিনিক মই নিমখ কিবা মাছৰ কণী খোৱা নিচিনাই। আজি মই পনিটেইল বান্ধি লৈছোঁ। লাষ্ট ভিডিঅ'ত বহুতে কৈ আছিলে মোক পনিটেইলত বেছি ভাল লাগে এনেকৈ ৰাখি থাকিবলৈ, সেইকাৰণে এতিয়াৰ পৰা এনেকৈ থাকিম। আৰু যি বহুত বেছি গৰমো হৈছে, গৰমত এনেকৈ ভালে চুলিখিনি বান্ধি ৰাখিলে ভালো লাগে বাৰু। আৰু আজিৰ ভিডিঅ'টো ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ। ইমান ৰ'দ চকু মেলিব পৰা নাই, এইকেইদিন ৰ'দ দি থাকোঁতে যাৰ যাৰ যি আচাৰ বনাবলগীয়া আছে বনাই লওক একেবাৰে, নহ'লে আকৌ কেতিয়া ডাৱৰীয়া হয় ঠিকনা নাই। এইখিনি ভোট জলকীয়া ঠাৰিয়ে দি দিছোঁ, ধুই লৈছোঁ। সবৰে বনোৱা প্ৰচেছ বেলেগ হয়। মই মানে ফাৰ্ষ্টত ধুই পিনি এনেকৈ শুকুৱাই লওঁ, তাৰপিছতে কাটি কাটি পিনি বটলত ভৰাই দিওঁ। নহ'লে কাটি পিনি ৰ'দত দিলে মানে তাৰ যোনটো জ্বলা হয় সেইখিনি নোহোৱা হৈ যায়। আৰু লাষ্ট ভিডিঅ'ত যে দেখিছিলে টুটি ফুটি এয়া, আৰু আজি ফুলপুলিও ৰোৱা হ'ল, সেইখিনিও দেখুৱাই দিওঁ লগতে যি দেখুৱাইছোৱে যেতিয়া। এয়া এইটো কি প্লেন হয় নাজানো, এইটো নামটো নাজানো। এইটো হৈছে স্পাইডাৰ প্লেন, তাৰপিছত এইটো হৈছে মানি প্লেন নে লাকি প্লেন কিবা এটা হয়। তাৰপিছত এই স্পাইডাৰ প্লেন হৈ পেলাই সেইটো নাম নাজানো কি হয়। এই ডাঙৰ হৈ যেতিয়া এনেকৈ ওখ হৈ যায় ন, বহুত ভাল লাগে দেখিবলৈ। লোকৰ ঘৰত দেখি থাকোঁ যে বহুত ৰুবলৈ মন আছিলে, ফাইনেলি কিনি আনি লগালোঁ। যেতিয়া ডাঙৰ হৈ যায় ন বহুত ভাল লাগে। আৰু লাষ্ট ভিডিঅ'ত এজনে কমেণ্ট কৰিছিলে আমাৰ ঘৰটো পানীৰ মাজত থকা নিচিনা লাগে বুলি। একচুৱেলি কি হয়, এইটো হেৰি হয়, পথাৰ হয়, পথাৰত পানী জমা হ'বই। আৰু সিফালে আছে আমাৰ পুখুৰীটো, পানীৰ মাজত থকা নিচিনা নহয়, এইফালে আৰু মানুহৰ ঘৰো আছে। এইটো আমাৰ ঘৰ, সেইপিছতে সিফালে ঘৰো আছে আৰু এইটো মেইন এইটো ৰাস্তাটো হয়। পথাৰখনৰ পানীখিনি দেখি পিনে ভাবিলে চাগে পানীৰ মাজত থকা নিচিনা। আৰু বহুত বেছি গৰম পৰিছে, সেইকাৰণে ৰাতিপুৱাই পঁইতা ভাত তিয়াই দিলোঁ আৰু তাৰ লগত খাবলৈ এতিয়া বনাই ল'ম জিকা। জিকা নহয়, জিকাৰ বাকলি। জিকাৰ বাকলিৰ এটা টেষ্টি চাটনি। ইয়াৰ বাকলিটো চাটনি বনালে বহুত টেষ্টি লাগে, স্পেচিয়েলি মাছৰ লগত বনালে আৰু বেছি ভাল লাগে। তাকে আজি ৰেচিপিটো শ্বেয়াৰ কৰি দিওঁ আপোনালোকৰ লগত, ঘৰত ইজিলি বনাব পাৰিব আৰু খায়ো বহুত ভাল পাব। জিকাখিনি পানী দি ভালদৰে ধুই ললোঁ, ঘঁহি ঘঁহি, যাতে ইয়াতে ধূলি চুলি অকণমান লাগি থাকে যে সেইবোৰ যাতে গুচি যায়। তাৰপিছত জিকাখিনি টুকুৰা টুকুৰকৈ কাটি লৈ যাতে বাকলিখিনি গুচাবলৈ সহজ হয়। জিকা বাকলিটো ভাজি ল'ম, তাৰ কাৰণে তেলতে জিৰা কেইটামান, জিৰাকেইটা ফুটি আহিলে ইয়াতে দি দিছোঁ নহৰু, নৰসিংহ, পিছত জিকা বাকলিখিনি ভাজি দিম, সোৱাদ অনুসৰি নিমখ। মই ইয়াত হালধি ব্যৱহাৰ নকৰোঁ, কাৰণ হালধি ব্যৱহাৰ কৰিলে জিকা বাকলিৰ যিটো গ্ৰীণিছ কালাৰ হয় সেইখিনি নোহোৱা হৈ যাব, আৰু চাটনি অকণমান গ্ৰীণিছ কালাৰ হ'লেহে ভাল লাগে। জিকা বাকলি সিজিবলৈ বেছি টাইম নালাগে, এইখিনি সিজি হ'ল আৰু ইয়াৰ যিখিনি এক্সট্ৰা ৱাটাৰ হয় সেইখিনি শুকাই গৈছে। জিকা বাকলিখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল, মানে একদম কৰকৰীয়া নহয়, জাষ্ট মানে সিজিব লাগে বস্তুটো। আৰু ভোট জলকীয়া যে ৰ'দত দিছিল তাৰ এটা লৈ যাওঁ, ভোট জলকীয়া এনেও চাটনিবোৰত দিলে বহুত ভাল লাগে। তাৰপিছত আৰু মচুন্দৰী বাৰীত যি যি আছে, মচুন্দৰী পাত কেইখিলামান, দুখিলামান ভেদাইলতা পাত, ভেদাইলতাটো বহুত বেছি নহয় কেইখিলামান অকল। জিকা বাকলিখিনি এইখিনি পুৰা সিজি যোৱাকে ফ্ৰাই কৰিছে, একদম কৰকৰীয়া কৰা নাই, মানে ইয়াৰ পানীখিনি ওলাই যোৱালৈ ফ্ৰাই কৰিব লাগে। এইখিনি মিক্সিত দি ল'ম, ইয়াতে আকৌ কেইটামান নহৰু ফুটা দিছোঁ, নহৰু তেলত দিছিলোঁ, হ'লেও কেঁচা নহৰুৰ ফ্লেভাৰটো চাটনিত ভাল লাগে সেইকাৰণে। আৰু এডোখৰ আদা, অকণমান ভোট জলকীয়া, এয়া মচুন্দৰীৰ ভেদাইলতাৰ পাত, এয়া নৰসিংহ, মানধনিয়া পাত কেইখিলামান, পিছত পুদিনা, আৰু একেবাৰে শেষত কেঁচা আম কেইডোখৰমান। আম যদি নাথাকে ইয়াৰ সলনি আপোনালোকে বিলাহীও ব্যৱহাৰ কৰিব পাৰে, কণ বিলাহী, ডাঙৰ বিলাহী, যি ব্যৱহাৰ কৰিব বিচাৰে। জিকাখিনি ফ্ৰাই কৰোঁতে মই নিমখ দিছিলোঁ, সেইকাৰণে পিছত যদি প্ৰয়োজন হয় আকৌ নিমখ দি ল'মগৈ। এতিয়া দি দিছোঁ অকণমান পানী, জাষ্ট লাইট, বহুত বেছি নহয়। এইখিনি মিক্সিত ভালদৰে গুড়ি কৰি ল'ম, এইখিনি ধুনীয়া পেষ্ট হৈ গৈছে। এতিয়া নিমখটো চেকি চাম নিমখ হৈছে নে নাই, নিমখ পুৰা জোখত হৈছে, কাৰণ জিকাৰ বাকলিখিনিত মই নিমখ
पूरा जोखत दिल कन्सिस्टेन्सी तो मैं इमानक रखी अपना जो चाटनी इतने पनिया के लगे तेहले इतने पनिया कर पे बट चाटनी बहुत बेसि पनिया हम बेह लगे इमानटे साफिसियेन्ट है इतना धुनिया ग्रीन चाटनी रेडी एतिया बनाय लम पैता भात खाबले मासर कणीर बर आरो मासर कणीखिनि निमख दि पिने बइल करि लैछिलो आरो पानी अकमान थाकि गैछे बइल करा पानी हेया लै लैछु पुदिनार पात आरो पुदिनार पात बहुते बर पकरार एबुर यूज नकरे बाट दि खाइ साबसुन बहुत ভাল लागे या नरहिंहर पात केसा जलकिया के फुटमान नहरु नहरु मिहि मिहि के काटि दिम और मेन इनग्रेडिएंट प्याज एकदम मिहि मिहिके काटि लैछु प्याजखिनि एटा डांगर साइजर प्याज लैछु बइल करा पानीखिनि अलरेडी निमख आसे जेहेतु बइल करते अकमान रखी गैसिले जे पानी हेखिनि मय यूज करि दिसु तेतिया माने कनिर फ्लेवरो थाके मय डांगर चामुजरे दु चामुज बेसन दिसु आरो बेसन तो बहुत बेसी नहय अकमान अकमान ओलिव ऑयल ओलिव ऑयलर हलनि आपनलके रिफाइन ऑयल नहले मिठा तेल व्यवहार करिव पारे इखिनि भालरे हानि लम मासर कणीखिनिर लगत जते बेसनखिनि भालरे मिक्स हो जाय आरो जत कणीटो अकमान गुटा गुटाके थाके हेखिनिउ भांगि दिम जदि भांगि निदिउ भितरलके फ्लेवरटो नुहुमाबो ते बेसनटो दिया रिजनटो होइसे जते मासर कणीखिनि जते बर बनाम इटुए हितुर गात लागि धरे नहले कणीखिनि तेलत दियार लगे लगे हिफालपा हिफाले गुसि जाबो तेलत दिसु हालधि मान रेड चिली पाउडर एकदम कलरर कारणे हे दिसु इखिनि और यह रेडी हो गए सब बेसनर मासर कणीखिन धुनिया के लगे बेसन बहुत बेसिओ दी ना लगे जो बहुत बेसि दिए न बेसन बेसन लगे मासर कणी खा निचन नहीं फील नहब आपर यह भाजबले रेडी और निमख तो जीतने मैं बइल करते दिल और बइल कर पानी अकानो आती मैं टेस्ट कर निमख तो पार्फेक्ट हो ना निमख तो पूरा जोखत प्रथम कईटामान भाजी उलियल एक सब धुनिया निमख तो चाहे कटाम भाजी उलियल गेस तो एक बार लो फ्लेम रखी साइज तो अपना जिम्मेदार सैज लगे सैज भाजी पे और गेस तो एक बार लो फ्लेम रख लगे मन रखी हाई फ्लेम रखी पे भाजी एक लगे ज्लि जा मैं एकदम डाठ कि ना पतला पतल के बना पतल के बनाले अकान क्रांचिनेस मैं क्रांचिनेस तो भल पाँ इतना बेसन व्यवहार करे मैदा व्यवहार करें आटा व्यवहार करें जी मन जाए दी पे खाली आटा मैदा दिले जी बहुत जल्दी मानने आठा आठा डाट डाट हो जाए खाली बेलेन्स निजे लब बोथ साइडे गोल्डन ब्राउन हो गए इतना उलिये लम और क्रांची तो जो इतक बेसि क्रांची कर बेहद लगे ये जास्ट इमानटे लगे एक् इमानटे खमखमिया एया मासर कणीर बर रेडी और गोल्डेन ब्राउन हुआ के भाजी लगे और बहुत बेसि इलुटी इलुटी ना भाजी थकोते अक दूटा लुटीते बरखिन सिजा दी लगे और इमान तो पतला किसान पतला किसान डाठ करूँ पतला तो है और ए डाठ सब भर धुनिया के सीजिसे किसान सुधिसे मैं पैता भात के बोली पैता भात एतिया दुपरिया मैं राति दुपरिया खाबर कारण रातिपुवाई एनेदरे भातखिनि पानी तियाई राखी थई दिउ दिम स्वाद अनुसरी निमख केसा मिठातेल पैता भात बहुत भाल लागे ये छाटी आपुनी जदि बिचारे केसा मिठातेल अकमान दि लब पारे बाट मैं केसा मिठातेल निदिउ आरो जेहेतु एटा पका आमर सीजन हय हेकारणे भातर लगत पका आम केडखरमान एटो एकदम अपशनल हय एटो खाबो पारे ना खाबो पारे जि हकले ভাল পায় मय ভাল পাও কারণে লৈ লৈছো ভুজ জলকিয়া এডখর पैता भातर काही रेडी हो गल एया मासर कणीर बर एया पैता भात भुज जलकिया पियाज एडखर एटो इने स्टाइलर कारण दि दिसु पुदिना पान एडखर आरो आम एटो आम एक्चुअली नाखाय मय ভাল পোৱা কারণে দিছো আৰু এ আজির মেইন ডিশ एक्चुअल दूटा मेन डिश है मासर कणी और एया जिकार बकलि जिकार बकलिर ग्रीनिश कलर देखिसेने कि धुनिया हैछे गरमत खुआहे कथा आरो एटा
মাছৰ কণীৰ বৰ গুন্ধ মজা আৰু ইয়াতে যেটো আম টেঙা দিছিলো আম টেঙাৰ লগত চাটনিৰ লগত মজা লাগিব আও পৰি গ'ল বৰটো মানে মজা আছে ক্ৰাঞ্চিনেছটো ধুনিয়া আহিছে জিকা বাকলি যে বনাইছো একদমই গম পোৱা নাই পুৰা মিহিকে ব্লেণ্ড হৈ গৈছে যে গমেই পোৱা নাই জিকা বাকলি নিচিনা লগাই নাই পুৰা বনাই খাই চাব আপোনালোকে ঘৰতে জিকা বাকলিবোৰ আমি পেলাই দিওঁ ন নেপেলোৱাকে এনেদৰে চাটনি বনাই খাব যদি একেবাৰে মিহিকে বেয়া পায় অকণমান ক্ৰাঞ্চিকে ভাজি খুন্দনাত মাছৰ মাথাৰ লগত পুৰা গুড়ি কৰি দিব খুন্দি খুন্দি মানে চুবাওঁতে দাঁতত যে এটা বাইট আহে যে সেই বাইটটো পাব জিকা বাকলিৰ বাট মোৰ এনেকৈ ভাল লাগিছে আৰু এটা ৰেচিপি আছে জিকা বাকলিৰ মই কৈয়ে দিছোঁ সেইটো ভিডিঅ'ত নবনাওঁ আৰু আপোনালোকে বনাই খাই চাব সেইটো জিকা বাকলিটো পুৰা মিহি মিহিকৈ কাটি লৈ ৰঙালাও বাকলি যেনেকৈ কাটো মাছৰ মাথাৰ লগত নহ'লে সৰু মাছ ডাঙৰ মাছ হ'লেও মিহি মিহিকৈ কাটি পিনে তাৰ লগত পুৰা ডিপ ফ্ৰাই কৰি খাব পিঁয়াজ দি পিনে তেনেকৈও বহুত ভাল লাগে মোৰ মাছৰ বৰটোহে বেছি ভাল লাগিছে মাছৰ কণীৰ বৰ একচুৱেলি গোন্ধটো মানে কিবা ধুনীয়া গোন্ধ এটা আহি আছে যিহেতু পুদিনা আছে আৰু নৰসিংহ ধনিয়া দিয়া নাই কাৰণ পুদিনা ব্যৱহাৰ কৰিছোঁ যে সেইকাৰণে ধনিয়া নাই দিয়া আৰু নহ'লে দুটাৰ গোন্ধটো বহুত ষ্ট্ৰং হ'ব আৰু এতিয়া একদম অপশ্যনেল দেই এইটো মই ভাল পাওঁ কাৰণেহে লৈছোঁ নহ'লে পইতা ভাতত আম ব্যৱহাৰ নকৰে নহ'লে আকৌ বহুতে কমেণ্ট কৰিব আম নাখায় বুলি সেইকাৰণে কৈ দিছোঁ আগতীয়াকৈ মন চালিছে বডিটো পুৰা ঠাণ্ডা ঠাণ্ডা ফিল হৈ গৈছে পইতা ভাত খালে এনেও গৰমত পুৰা ভাল লাগি যায় কোনে কোনে আমৰ লগত ভাত খাই ভাল পায় কমেণ্ট কৰিব মইতো বহুত ভাল পাওঁ বৰখিনি আৰু চাটনিটো ইমান বেছি ভাল লাগিছে এইখিনিয়ে পেট ভৰাই দিব মন গৈছে আৰু বহুতে মোৰ ৰেচিপি ট্ৰাই কৰিছে মোক টেগ কৰিছে সিহঁতৰ নামখিনি মই লৈ আছোঁ অকণমান পিছত চাই মেলি বহুত বহুত ধন্যবাদ মানে মোৰ ৰেচিপিবোৰ ট্ৰাই কৰাৰ কাৰণে ভোট জলকীয়া দিছিলোঁ যে অকণমান জ্বলা হৈছে বাট টেঙাটোৱে মানে ধুনীয়া হেৰিয়ে কৰি দিছে ভাল লাগিছে এভৰিৱান অথনি ভাত খাওঁতে বেছি ভিডিঅ' কৰিব নোৱাৰিলোঁ কাৰণ ভোট জলকীয়াতে গোটেই এইডোখৰ পুৰি দিলে একদম মই ভাতেই খাব নোৱাৰিলোঁগৈ অকল পকৰাখিনি খাই থৈ দিলোঁ অকল পকৰাৰ চাটনিয়ে খালোঁ কাৰণ মই পইতা ভাতত যে ভোট জলকীয়া কাটি দিছিলোঁ সেইখিনিয়ে পুৰা এইডোখৰ জ্বলাই দিলে এতিয়া যেনে তেনে অকণমান ঠাণ্ডা কৰিছোঁ ফেনৰ বতাহ লৈ লৈ অকণমান আইচ লগাই দিলোঁ আৰু পাণ্ডা কাৰ কাৰ ফেভৰেট হয় মোৰ নিচিনা পাণ্ডা লাভাৰ একচুৱেলি কমেণ্ট কৰিব পাণ্ডা লাভাৰ কোনোবা আছেনে নাই মোৰ চেনেলত গম পামতে আৰু মোৰ কেইজনমান ভিউৱাৰ্ছে মোৰ ৰেচিপিবোৰ বনাই মেলি ট্ৰাই কৰিছে আৰু কমেণ্টত দিছেগৈ সেইকেইজনৰ নাম মই পঢ়ি দিছোঁ শাশ্বতী বৰা ৰাজকুমাৰী কলিতা দীপশিখা মিলি তৃপ্তিৰে এসাজ ফুডি এডিক সিহঁতি মোৰ ৰেচিপিবোৰ ট্ৰাই কৰি একচুৱেলি ইনষ্টাগ্ৰামত টেগ কৰিছে আপোনালোকে টেগ নকৰিলেও মোক কমেণ্ট ছেকশ্যনত ক'লেই হ'ব যদি ইনষ্টাগ্ৰামত দিলে ভাল হয় ফটোখনৰ সৈতে তেতিয়া মানে মোৰ ভাল লাগে আৰু আপোনালোকে মোৰ ৰেচিপিবোৰ ট্ৰাই কৰিছে বুলি চ' সিহঁতক বহুত বহুত ধন্যবাদ আৰু বহুতে কমেণ্ট কৰিছে মই কমেণ্টখিনি বিচাৰি নাপালোগৈ আগত দেখিছিলোঁ আৰু আপোনালোকে যদি মোৰ ৰেচিপিবোৰ ট্ৰাই কৰিছে মোক কমেণ্ট ছেকশ্যনত জনালে হ'ব আৰু আজিৰ ৰেচিপিকেইটা যদি চাই ভাল লাগিলে মোক এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লাষ্ট ভিডিঅ' যে কৈছিলোঁ আমাৰ ঘৰৰ মিক্সিটো বেয়া হ'ল সেইকাৰণে বৰমাহঁতৰ মিক্সিটোৱে ব্যৱহাৰ কৰিছোঁ আজিও ব্যৱহাৰ কৰিলোঁ সেইকাৰণে ভাবিলোঁ চাটনি আৰু মাছৰ কণীৰ বৰ কেইটামান দি দিওঁ আৰু এইটো আপোনালোকক দেখুৱাম ভাবিছিলোঁ সেইদিনাখন কিন্তু দেখুৱা নহ'লে আজি দেখুৱাই দিছোঁ এইটো চাওক নাচিনি পাইনে কুঁহিয়াৰ গছত হৈছে একচুৱেলি টকো চৰাই বাঁহৰ নিচিনা জিকা বাকলি আছে বমা কেনেকুৱা পাইছে বমা বেছিকে ক'লে মই ইয়াৰ লগত খেলি পিনে যাওঁগে বাই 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 মই যাওঁগে দেই বাই বাই লিঅ'
বাই বাই হেন্ডশেক দিয়া হেন্ডশেক দিয়া অ্যান্ডশেক দিছে চা হেন্ডশেক যাওঁগে বাই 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 বর্মাহতীয় মাছৰ কণীৰ বৰটো আৰু জিকাৰ বাকলি চাটনিটো খাই বহুত ভাল পালে আপোনালোকেও ট্ৰাই কৰি চাব সঁচাকৈ বহুত টেষ্টি হয় এতিয়া আজিৰ ভিডিঅ'টো ইমানতে সামৰো আজি একচুৱেলি মই কঁঠালৰ আচাৰৰ ৰেচিপিটো শ্বেয়াৰ কৰিম বুলি কৈছিলোঁ বাট ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব সেইকাৰণে শ্বেয়াৰ নকৰোঁ আৰু আকৌ লগ পাম পৰহিলৈ পৰহিলৈহে আচাৰৰ ৰেচিপিটো শ্বেয়াৰ কৰিম আজিলৈ বাই বাই আৰু এতিয়া সন্ধিয়া কৰিবলগীয়া একো নাই আৰু সন্ধিয়া অকণমান ইভিনিং ৱাক কৰোঁ মই একচুৱেলি যিমান খোৱা বোৱা কৰিলেও নিজৰ হেল্থটো মেইনটেইন ৰখা বহুতেই জৰুৰী সেইকাৰণে সদায় গধূলি অলপ ইভিনিং ৱাক বহুতেই জৰুৰী হয় ইভিনিং ৱাক মানে 30 মিনিটছৰ কাৰণে হ'লেও বাই বাই আকৌ লগ পাম পৰহিলৈ।